চেনেল স্বাগতম জনালোঁ। আজি মই গাঁৱৰ আত্মীয় খাবলৈ গৈ আছোঁ। আজি গাঁৱৰ নাম গাঁৱৰ মেলা ৰাইজত ভিডিঅ'খন আৰম্ভ কৰোঁ ব্লগ। দৰা ঘোঁৰাৰ পৰা মোৰ টানা ৰঙা ইয়াৰ ৰস পূৰা লাল পিঠা পূৰা গোষ্ঠি মানিছে আৰু দাদা ঘৰ মালিক ইয়াৰ নিদিল ইয়াৰ সুযোগ বুলি ইয়াৰ জ্বৰ জ্বৰে খুৱাব চিকিৎসাৰ সুবিধা শুনিব মা চাটনি দৰা ঘূৰিয়ে না দৰাৰ চাটনি ইয়াৰ লৈ যাব দৰাৰ চাটনি আৰু এইপিনে আছে দৰাৰ চাটনি এই ছোৱালীবিলাক দিব আৰু লাগে লাগে আনিছো বাৰু নাভাই।